Rajot Panpani Proloy as usually as a Nomoskar Tibetulabak Sagotom Studio at my Pransil Protim Hasrika. Borakor Kobor, Operibotito Hoyase, Borakor Ban Poristiti, Nito, Hoyanokarot, Briti Payase, Borak Nodir Jolostor. Kibol Sinsor Sohorte, Banor Kobol Purse, Duila Trees as a look. Manor Karna Utarbisan Tota Hajat, Batar Susti Huse, Banakranto look to how Turkaritola Hohahozo Kribuli, Okoloke on Rutuna Sinsor Pike of Kirti Jolie. If I as Utarbisan Tamise, Harutio Baikana dog. আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাও বৰাকত গৈ উপস্থিত হোৱাৰ কথা বৰাকৰ বান পৰিস্থিতিৰ বুজ লব মুখ্যমন্ত্রী গৰাকী লাইজাত বেনাৰ লাইজাত কাছাৰ হাইলাকান্দি আৰু করিমগঞ্জ জিলা উপায়ুক্তৰ বৈঠকত মিলিত হ'ব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা শিলচৰৰ আৱৰ্ত ভৱনত এই বৈঠক অনুষ্ঠিত হ'ব মঙ্গলদৈৰ বান পৰিস্থিতিৰ বুজ লব মন্ত্রী পিজু সাজৰিকা আমি পুনপুনে সম্প্ৰচাৰ যাম আমাৰ জ্যেষ্ঠ সাংবাদিক অনিৰুদ্ধ লস্কৰ থাকিব শিলচৰত আৰু তেওঁ সামগ্ৰিক বান পৰিস্থিতিৰ সবিশেষ জনাব কাৰণ পানী বাঢ়ি আছে প্রতিদিনে প্রতি ঘন্টাতে পানি বাঢ়ি আছে আৰু প্রতি ঘন্টাত 1 সেন্টিমিটার কৈ পানি বাঢ়ি থকাৰ তথ্যও আহিছে মুঠতে অপৰিৱৰ্তিত বৰাকৰ বান পৰিস্থিতি ক্রমাত জটিল হৈছে বান পৰিস্থিতি নামনি অসমত জটিল বান পৰিস্থিতিৰ দৃশ্য ইতিমধ্যে আমি আপোনালোকক জনাইছিলোঁ বা দেখুৱাইছিলোঁ সমান্তৰালভাৱে বৰাক উপত্যকাটো এতিয়া অধিক জটিল হৈ পৰিছে বানৰ পৰিস্থিতি কেৱল শিলচৰ চহৰতে বানৰ কবলত পৰিছে 230,000 লোক উদ্ধাৰ অভিযান তথা সাহায্যটো বাধাৰ সৃষ্টি হৈছে এতিয়া ভাৰতীয় বায়ুসেনাৰ দল নামি পৰিব উদ্ধাৰ অভিযানত সমান্তৰালভাৱে আজি মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা গৈ তাত উপস্থিত হোৱাৰ কথা অনিৰুদ্ধ লস্কৰ আপোনাৰ পৰা অধিক জানিব বিচাৰিছো আমি মুখ্যমন্ত্রী গৰাকী কিমান সময়ত গৈ উপস্থিত হ'ব এই বৈঠকত বহুকেইটা বিষয় যেতিয়া আলোচনা হ'ব কি কি তথ্য আছে আপোনাৰ লগত হয় প্ৰাঞ্জল এতিয়া টাইম হৈ গৈছে 11টাত শিলচৰ কুমিগাম এয়াৰপোর্ট লেণ্ড কৰিব আমাৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা তাতে লেণ্ড কৰাৰ পিছত এৰিয়েল সার্ভে কৰিব এই হেলিকপ্টাৰ লৈ গোটেই অঞ্চলখন খালি কাছাৰ নহয় করিমগঞ্জ আছে যিমানখিনি ঠাই আছে এৰিয়েল সার্ভে কৰাৰ পিছত আমি এতিয়া আৱৰ্ত ইয়াতে আছোঁ ডিচি অফিচত আছোঁ এই ডিচি অফিচত আহি এটা বৈঠক কৰিব যিমানখিনি তিনি জিলাৰ উপায়ুক্তৰ লগত যে আৰু পৰিদৰ্শন কৰিব এই মিটিঙৰ ৰিভিউ মিটিঙৰ পিছতেই ইয়াতে এটা কাছাৰ কলেজ এটা আছে কাছাৰ কলেজত ৰিলিফ অপাৰেশ্যন চাব কাৰণে যাব তাতে ৰিলিফ অপাৰেশ্যন কেনেদৰে চলি আছে খালি এইটোৱেই নহয় আমি যোৱাকালি ষ্টেডি আছিলে বৰাকৰ পানী আজি ৰাতিপুৱাৰ পৰা আকৌ পানী বঢ়া আৰম্ভ হৈছে যিটোৰ কাৰণে যি যি ঠাইত পানী কমিছে এই পানীকেইটা বেলেগ ঠাইত গৈ সোমাই গৈছে এইদৰে পৰিস্থিতি এতিয়া আছে প্ৰাঞ্জল অনিৰ্ধ আপুনি পৰিস্থিতিৰ কিছু আভাস দিলে কিন্তু বৰষুণৰ পৰিমাণ এতিয়া পূৰ্বতকৈ অলপ কমিছে তাৰ পাছতো পানী কিয় বাঢ়ি আছে ইয়াৰ আঁৰত কি কাৰণ আছে বাৰু অনিৰ্ধ হয় বৰষুণ কম হৈছে যদিও কিন্তু বৰাকৰ আৰম্ভণি হ'ল মণিপুৰৰ পাহাৰ মণিপুৰৰ পিছত লক্ষীপুৰ হৈ আপষ্ট্ৰীম যিটো আমি কওঁ লক্ষীপুৰটিৰ তলত আমি এতিয়া শিলচৰ চহৰেদি আহে গৈ তাৰপিছত বেলেগকৈ চিলেট দি বাংলাদেশত সোমাব এই পৰিস্থিতি এতিয়া আছে পাহাৰত এতিয়া বৰষুণ হৈ আছে অৱশ্যে যিটোৰ কাৰণে আমি এতিয়াও এই বানৰ পানী কমা নাই আৰু ঠাই যিটো যোৱাকালি মই বেটুৱাকান্দি যিটো যিটো বান যিটো শিঙিছিলে তাতে তাতেও আমি গৈ চাই আহিছোঁ তাত ইয়াতেও ফ্ল'টো কমা নাই এতিয়াও পানী সোমাই আছে শিলচৰ চহৰত প্ৰাঞ্জল পানীৰ সুত বাঢ়িছে পানীৰ ফ্ল' কমা নাই যাৰ বাবে এতিয়া পৰিস্থিতি অতি জটিল হৈছে কিন্তু উদ্ধাৰ অভিযান আৰু সাহায্যত কিয় বাধাৰ সৃষ্টি হৈছে প্ৰশাসনে ক'ত বাধাৰ সন্মুখীন হ'ব লগা হৈছে আচলতে প্ৰাঞ্জল সবতকৈ ডাঙৰ কথা হ'ল জিলা প্ৰশাসনৰ যিমানখিনি মানুহ আছে যোৱাকালি মই এজনক বাইক দি চাৰ্কিট হাউচত লৈ গৈছোঁ সি ডি চি অফিচৰ এজন ষ্টাফ আছিলে সি মোক কৈ আছে মোৰ ঘৰত ইমানখিনি পানী মই কেনেকুৱা আহিছোঁ ময়ে জানো সেইবিলাকে মানুহ কাম কৰিব লগা হয় ৰিলিফ অপাৰেশ্যনত যিটো জিলা উপায়ুক্ত ডি চি কীৰ্তিজলীয়ে কৈছে যে আমাৰ ষ্টাফো নিজে পানীৰ ভিতৰত আছে এইটোৰ কাৰণে আমি অলপ টান পাইছোঁ কিন্তু আমি প্ৰচেষ্টা চলাই যাম যিমানখিনি ৰিলিফ দিয়াৰ কাৰণে যোৱাকালি মই বহুতকেইটা ট্ৰাক দেখিছোঁ বহুতকেইটা ৰিলিফৰ কাৰণে পি ডি এছ বহুত বস্তু আহিছে যি যি ঠাইত যাব পৰা নাই সেইবিলাকৰ ঠাইতো চেষ্টা চলাই আছে নাৱেদি গৈ ৰিলিফ দিবৰ কাৰণে প্ৰাঞ্জল চহৰখনৰ যিসকল লোক প্ৰায় 230,000 লোক শিলচৰ চহৰৰে তেওঁলোকে হয়তো এনেধৰণৰ পৰিস্থিতি এইবাৰ প্ৰথম দেখা পাইছে তাৰে বহুত লোক এনেকুৱা আছে যিসকলে এনেধৰণৰ পৰিস্থিতি পূৰ্বতে কেতিয়াও দেখা পোৱা নাছিল এই চহৰৰ লোকসকল গৈ বৰ্তমান ক'ত আছেগৈ আশ্ৰয় শিবিৰৰ কি কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে আশ্ৰয় শিবিৰৰ কথা যদি আমি কওঁ আশ্ৰয় শিবিৰতো পানী সোমাই গৈছে বহুতকেইটা কলেজ হওক বা যিমানখিনি স্কুল হওক এই স্কুলকেইটাৰ পৰিস্থিতি
পানীখন এতিয়া এনেকুৱা সার্কেল কৰি আছে এটা ঠাইৰ পৰা গৈ বেলেগ ঠাইত ঘুমাই আছে এতিয়া তারাপুর ইএনডি কলোনি রামনগর ফালে গুছি গৈছে আজি আমি এয়ারপোর্টৰ পৰা যেতিয়া আহো তেতিয়া দেখিছো রংপুরৰ ফালে রাস্তার উপরতো বহুতটা ঠাইত পানী আছে মানুহবিলাকৰ ঘৰ এৰি রাস্তার উপর ঘৰ বনোৱা লগা হৈছে টেম্পোরারি ঘৰ কিন্তু এনেদৰে পৰিস্থিতি ইয়াতে খালি ইটো নহয় খোৱা পানীৰ এটা সমস্যা এটা দেখা দিছে খোৱা পানীৰ আৰু ইটো লগতে আছে ইলেক্ট্রিসিটি বিজলি নাই কিয়নো মালিনী বিল একটা শিলচরচরের ডাঙর সাবস্টেশন পানির তলত সোমাই গেছে যেটার কারণে বিজলিটো নাই আর বিজলি নোয়ার কারণে যেনেকা নেট কানেক্টিভিটি হোক মানুষবিলাকর এজন আরেকজনের কমিউনিকেশনটা কাটি গেছে প্রাঞ্জল ভারতীয় বায়ুসেনায় উদ্যোগ গ্রহণ করেছে বায়ুসেনায় উদ্ধার অভিযান চলাব মুখ্যমন্ত্রী নিজেও হেলিকপ্টারের জড়িয়ে আজি পরিভ্রমণ করবে অঞ্চল সমূহ তারপর বৈঠক বহিব ভারতীয় বায়ুসেনার কিমানজনীয় দল আছে কি আছে এই সন্দর্ভত তথ্য আপনার অনিরুদ্ধ হয় প্রাঞ্জল আজি রাতিপুৱা যোৱাকালি সন্ধিয়াতো এবার এটা রাউন্ড করেছে আজি রাতিপুৱা আমি যেতিয়া এয়ারপোর্টৰ পৰা আহিছো তেতিয়াও দেখিছো বায়ুসেনার যেটো হেলিকপ্টারখন হেলিকপ্টার রিলিফ যিমান যিমান ঠাইত মানুহবিলাকে ঘৰৰ পৰা বাহিৰত আহিব পৰা নাই এই ঠাইত গৈ গৈ দি আছে হয় প্রাঞ্জল ধন্যবাদ অনিরুদ্ধ এইখিনি তথ্যৰ বাবে আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ যোগাযোগ স্থাপন কৰিম মহাৰাষ্ট্ৰ ৰাজধানীত মহাভূমিকম্প আৰু তাৰ অভিকেন্দ্ৰ গুৱাহাটী ইতিমধ্যে আমি পুৱাৰে পৰা আপোনালোকক জনাই আছো প্ৰতিটো তথ্য সমান্তৰালভাৱে আমি ক'ব বিচাৰিছো যে হোটেল ৰেডিছন ব্লুত মন্ত্ৰী অশোক সিংঘল গৈ উপস্থিত হৈছে আৰক্ষী আয়ুক্ত হৰমিত সিঙো উপস্থিত হৈছে ৰেডিছন ব্লুত আৰু এইখিনি মুহূৰ্তৰ আন এক খবৰ জনাব বিচাৰিছো হোটেল ৰেডিছন ব্লুৰ সন্মুখত প্ৰতিবাদ আৰম্ভ হৈছে কোনে প্ৰতিবাদ কৰিছে সেয়া জনাবলৈ আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন লাইভত আছে বিপুল পোনপটীয়া সম্প্ৰচাৰত গৈছো এয়া কোনে প্ৰতিবাদ কৰিছে ৰেডিছন ব্লুৰ সন্মুখত ইতিমধ্যে আমি কৈছোঁ যে ৰেডিছন ব্লুত এতিয়া এজনৰ পাছত আন এজন মহাৰাষ্ট্ৰৰ বিধায়কৰ আগমন ঘটি আছে পুনৰ নজন বিধায়ক আহিছে ইয়াৰে 41 হ'ল শিৱসেনাৰ আৰু বাকী কেইজন হৈছে নিৰ্দলীয় মুঠতে জমি উঠিছে এতিয়া মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ এই সামগ্ৰিক পৰিৱেশ উত্থান পতনৰ এক বিশেষ দৃশ্য দেখিবলৈ পোৱা গৈছে মহাৰাষ্ট্ৰৰ ৰাজনীতিত ইতিমধ্যে উদ্ধৱ ঠাকৰেই স্পষ্টভাৱে কৈছে যে তেওঁ পদত্যাগ কৰিবলৈ সাজু হৈ আছে তেওঁৰ পদত্যাগ পত্ৰ লগত থকা বুলিয়ে উল্লেখ কৰিছে কালি চৰকাৰী বাসগৃহও তেওঁ ত্যাগ কৰিছিল আৰু চৰকাৰী বাসগৃহ ত্যাগ কৰাৰ সময়ত ব্যাপক লোকৰ সমাগম হৈছিল আৰু এই মুহূৰ্তত তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচী টিভিৰ পৰ্দাত হোটেল ৰেডিছন ব্লুৰ সন্মুখত ৰিপুণ বৰাৰ নেতৃত্বত তৃণমূল কংগ্ৰেছৰ প্ৰতিবাদী কাৰ্যসূচীৰ দৃশ্য বৰ্তমান আমি আপোনালোকক দেখুৱাইছোঁ ভাৰতীয় গণতন্ত্ৰৰ ভাৰতীয় ৰাজনীতিৰ এনেধৰণৰ দৃশ্যসমূহৰ বিৰোধিতাৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে দল বাগোৰা ৰাজনীতি বা বিধায়ক কিনাৰ ৰাজনীতিৰ বিৰোধিতা কৰিছে এনেধৰণে তৃণমূল কংগ্ৰেছে ইয়াত তৃণমূল কংগ্ৰেছৰ অভিযোগ তৃণমূল কংগ্ৰেছে পোনপটীয়াকৈ অভিযোগৰ আঙুলি টোৱাইছে বিজেপিলৈ আৰু অভিযোগৰ আঙুলি টোৱাই এই প্ৰতিবাদ সাব্যস্ত কৰিছে হোটেল